আপোনালোকে মই ভিডিঅ' আনিছোঁ ঈদ মোবাৰক এইটো দেখাম বেকামাৰেৰে এইটো মোৰ মাংস কাটিছে মোৰ মায়ে মাংস কাটিছে ভিডিঅ'টো বনাই দিছে আৰু মাংস দেখো মা মাংস কাটিছে হাই গাইজ আসসালামু আলাইকুম নমস্কাৰ আৰু মই আন এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকৰ খবৰ বহুত বেছি ভালে আছে আৰু মোৰো খবৰ নিশ্চয় ভালে আৰু এয়াই হৈছে ঈদৰ আগদিন আৰু এইফালে মই ইফতাৰ টাইমত মই বনাইছোঁ হেৰি খীৰ মই কেনেকৈ বনাইছোঁ এচাত ইয়াত হৈছে আধা লিটাৰ অলপ বেছি হ'ব দুধ এইখিনি মই ধুনীয়াকৈ মই ইয়াত তেজপাত ইলাচি লং এইবিলাক দি লৈছোঁ আৰু অলপ মই এক চামুচ কাষ্টাৰ্ড দি লৈছোঁ দি এইখিনি মই ভালকৈ মানে অলপ মানে হেৰি হ'লে দুধখিনি ডাঠ হোৱালৈ মই এইখিনি হেৰি কৰিম লাৰি থাকিম তাৰপিছত মই দুই মুঠ হাতে চাইছিলি ও কোনটো আনিছে অলৈত আছে নে নে বলটা আছে নে মুখখন টানে খালি কোন গো ব্ল্যাক তো কাটানো আছে ওই বড্ডে যে উপরে
আৰু এসাক এক নম্বৰ ষ্টেপ হৈ গৈছে আৰু মোৰ এইটো অৰিপ্ৰাম্য হয় সূৰ্য এইটো কৈছোঁ মই গল্ডেন আনিছিল কিন্তু বাজনী মই গল্ডেন কৰা নাই কাম আছে বোলে এইটো কৰি লওঁ পাছত গল্ডেন কৰিম আৰু বা মানে আৰু মই মানে বাইজনে সুধি আছো বাই মানে বিয়া আহি আছে মানে বাই বিয়া ঠিক হৈ আছে আৰু এয়াই কিবা কিবি আৰু মাতো মোৰ মুখ বন্ধ হৈ আছে আৰু কথা ক'ব সুধিবও পৰা নাই একো তেনেহ'লে চাই থাকক এইখিনি মানে আপোনালোকে এইটো কাৰণে দিছোঁ মানে কোনোবাই যদিও নাজানে মানে এনেকৈ নিজেও আন এজনে আনজনক কৈ দিব পাৰিব আৰু চবতো পাৰ্লাৰ যোৱাৰ সুবিধা নাথাকিবও পাৰে সেইকাৰণে আৰু তেনে চাই থাকক মৰিগাঁও যে দিছে চিনে নি মৰিগাঁও নাম শুনিছো যোৱা নাই অভাৱ নাই পাল্লা গোটে ফুলানি মাৰিছো নি চাদা টিচাটো ৰচাত মেলা আছে ৰচাত মেলা আছে ফুৰে মুচৰি লগে আৰু আজি ইমানখিনি আমাৰ ভিতৰত এখলাটো